আজি আমি আলোচনা কৰি মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ টুল ব্যৱহাৰ কৰি কেইবাখনো ফটো একেলগে পিডিএফ ফাইল কেনেদৰে প্ৰস্তুত কৰিব পাৰি আৰু পেজমেকাৰ, ৱৰ্ড, এক্সেল আদিৰ দৰে যিকোনো সফটৱেৰৰ ফাইল কেনেদৰে পিডিএফলৈ কনভাৰ্ট কৰিব পাৰি। ইয়াৰ লগতে আলোচনা কৰিম মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ টুলটো কম্পিউটাৰত কেনেদৰে ইনষ্টল কৰিব পাৰি। পিডিএফৰ ফুল ফৰ্ম হ'ল পোৰ্টেবল ডকুমেণ্ট ফৰ্মেট আৰু এই পিডিএফ ফৰ্মেট যিকোনো কম্পিউটাৰ বা মোবাইলত সহজতে ওপেন হয়। প্ৰথমতে আমি শিকো কেইবাখনো ফটো একেলগ কৰি কেনেদৰে পিডিএফ ফাইল প্ৰস্তুত কৰিব পাৰি। ইয়াৰ বাবে মই ফটোৰ ফোল্ডাৰ এটা ওপেন কৰি লৈছো। এতিয়া মই পিডিএফ বনাবলগীয়া ফটো কেইখন সিলেক্ট কৰি ল'ব লাগিব। ইয়াৰ বাবে মই কন্ট্ৰল প্ৰেছ কৰি ফটোখনত ক্লিক কৰি লৈছো। এতিয়া এই ফটোৰ ওপৰত ৰাইট ক্লিক কৰি বাছি ল'ব লাগিব প্ৰিণ্ট অপচন। ইয়াৰ পিছত আমি এই প্ৰিণ্টাৰ অপচনত ক্লিক কৰি বাছি ল'ব লাগিব মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ অপচনটো। এতিয়া আমি ফটোবোৰ যদি আমাৰ পোৰ্ট্ৰেট হয় পোৰ্ট্ৰেট আকাৰে আমি প্ৰিন্ট কৰিব পাৰিম। যদি ল্যান্ডস্কেপত থাকে তেতিয়াহ'লে আমি ইয়াৰ প্ৰপাৰ্টিজত গৈ ওৰিয়েন্টেশনটো সলাই ল্যান্ডস্কেপ কৰি ল'ব লাগিব। ইয়াৰ বাবে মই অপচনত ক্লিক কৰিব লাগিব আৰু বাছি ল'ব লাগিব প্ৰিন্টাৰ প্ৰপাৰ্টিজ। এতিয়া এই ওৰিয়েন্টেশনত পোৰ্ট্ৰেটৰ ঠাইত বাছি ল'ব লাগিব ল্যান্ডস্কেপ। ইয়াৰ পিছত ক্লিক কৰিব লাগিব ওকে বুটামটোত। এতিয়া আমি দেখা পাইছো যে ফটোখন আমাৰ ল্যান্ডস্কেপ হৈ গৈছে আৰু শেষত আমি এই প্ৰিন্ট বুটামটোত ক্লিক কৰিব লাগিব। তো ইয়াৰ আগত আমি পেপাৰ সাইজটো বাছি ল'ব পাৰো। পেপাৰ সাইজ যদি আমাৰ লিগেল লাগে লিগেল ল'ব পাৰো আৰু A4 লাগিলে A4 ল'ব পাৰো। মই A4 বাছি লৈছো। এতিয়া প্ৰিন্টত ক্লিক কৰিছো। এতিয়া আমাৰ এই পিডিএফ ফাইলটোৰ এটা নাম দিব লাগিব। ইয়াত মই নাম এটা লিখি দিছো আৰু শেষত সেভ বুটামত ক্লিক কৰিছো। আমাৰ পিডিএফ ফাইল ক্ৰিয়েট হৈ গৈছে। এতিয়া আমি ফাইলটো চাবৰ বাবে ইয়াক মিনিমাইজ কৰি দিছো আৰু ডেস্কটপত গৈ পেলাই ফাইলটো ওপেন কৰি চাইছো। তো এইটো মোৰ ফাইল। ডাবল ক্লিক কৰিছো। এতিয়া আমি দেখা পাইছো যে সেই গোটেই কেইখন ফটো এই পিডিএফ ফাইলটোত আহি গৈছে। এনেদৰে আমি কেইবাখনো ফটো পিডিএফ ফাইললৈ কনভাৰ্ট কৰিব পাৰো। ক্লোজ কৰিছো। এতিয়া আমি শিকিম পেজমেকাৰ ফাইল এটা পিডিএফলৈ কেনেদৰে কনভাৰ্ট কৰিব পাৰি। ইয়াৰ বাবে মই পেজমেকাৰ ওপেন কৰি লৈছো। এতিয়া মই যাব লাগিব ফাইল অপচনত আৰু বাছি ল'ব লাগিব প্ৰিন্ট অপচন। এতিয়া এই প্ৰিন্টাৰ ড্ৰপ ডাউনত ক্লিক কৰি আমি বাছি ল'ব লাগিব মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ অপচনটো। আহি গৈছে। এতিয়া শেষত ক্লিক কৰিব লাগিব প্ৰিন্ট বুটামটোত। ইয়াৰ পিছত পিডিএফ ফাইলটোৰ এটা নাম দিব লাগিব আৰু শেষত সেভ বুটামত ক্লিক কৰিব লাগিব। ইয়াক মিনিমাইজ কৰিছো। এতিয়া আমি ইয়াত এই পিডিএফ ফাইলটো দেখা পাইছো। এক ডাবল ক্লিক কৰি খুলি চাওঁ। তো আমি দেখা পাইছো যে পেজমেকাৰৰ ফাইলটো পিডিএফলৈ কনভাৰ্ট হৈ গৈছে। ক্লোজ কৰি দিছো। এতিয়া আমি শিকিম মাইক্ৰসফট ৱৰ্ড ফাইল এটা কেনেদৰে আমি পিডিএফলৈ কনভাৰ্ট কৰিব পাৰো। ইয়াৰ বাবে মই মাইক্ৰসফট ৱৰ্ড ফাইল এটা ওপেন কৰি লৈছো। এই ফাইলটো পিডিএফ কনভাৰ্ট কৰিবৰ বাবে আমি যাব লাগিব অফিচ বুটামত আৰু বাছি ল'ব লাগিব প্ৰিন্ট অপচন। একেদৰে ইয়াতো প্ৰিন্টাৰ নেম আমি বাছি ল'ব লাগিব মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ আৰু শেষত এই ওকে বুটামত ক্লিক কৰিব লাগিব। এতিয়া ইয়াত ফাইল নেম এটা লিখি সেভ বুটামত প্ৰেছ কৰিব লাগিব। সেভত ক্লিক কৰিছো। এতিয়া ফাইলটো চাবৰ বাবে মই ইয়াক মিনিমাইজ কৰিছো। যেহেতু ফাইলটো মই ডেস্কটপত সেভ কৰিছিলো ইয়াত ফাইলটো সেভ হৈ আছে। তো মই ফাইলটো ওপেন কৰি চাওঁ। ডাবল ক্লিক কৰিছো। তো আমি দেখা পাইছো যে আমাৰ ৱৰ্ড ফাইলটো পিডিএফত কনভাৰ্ট হৈ গৈছে। একেদৰে আমি এক্সেল, পাৱাৰ পইণ্ট আদিৰ ফাইল পিডিএফলৈ কনভাৰ্ট কৰিব পাৰো। এতিয়া আমি আলোচনা কৰিম মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ টুলটো কম্পিউটাৰত কেনেদৰে ইনষ্টল কৰিব পাৰি। ইয়াৰ বাবে কন্ট্ৰল পেনেলত যাব লাগিব আৰু কন্ট্ৰল পেনেল উলিয়াবৰ বাবে মই ৰান প্ৰগ্ৰামটো উলিয়াইছো WinR প্ৰেছ কৰি আৰু ইয়াত টাইপ কৰিছো কন্ট্ৰল। ওকে কৰিছো। কন্ট্ৰল পেনেল দেখা গৈছে। এতিয়া আমি যাম প্ৰগ্ৰামছ অপচনটো আৰু ইয়াৰ পৰা বাছি ল'ব লাগিব প্ৰগ্ৰামছ এণ্ড ফিচাৰ্ছ। এতিয়া ইয়াৰ কাষত থকা টাৰ্ন উইন্ডোজ ফিচাৰ্ছ অন অৰ অফ অপচনটো বাছি ল'ব লাগিব। ইয়াৰ পিছত ইয়াত থকা লিষ্টত আমি বিচাৰিব লাগিব মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ অপচনটো আৰু ইয়াত টিক কৰি ওকে কৰিলে আমাৰ মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ টুলটো কম্পিউটাৰত ইনষ্টল হৈ যাব। আৰু এই মাইক্ৰসফট প্ৰিণ্ট টু পিডিএফ টুলটো ব্যৱহাৰ কৰি আমি যিকোনো ফাইল পিডিএফলৈ কনভাৰ্ট কৰিব পাৰিম। আজিলৈ ইয়াতে সামৰিছো। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনে ধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ।